আৰ্জিলে ফল ভঞ্জিবলৈ পায় আৰু প্ৰতাপন্দ্ৰ বৰদলৈ যি সময়ত নিজৰ ল'ৰা ছোৱালীক পঢ়ুৱাই শুনাই ডাঙৰ মানুহ কৰিব লাগিছিলে বা পত্নীগৰাকীক লগত ৰাখিব লাগিছিলে সেই সময়ত তেওঁ কিহত মগ্ন আছিলে মদ ভাং আৰু মাইকী আৰু কি হৈছিলে তেওঁ এইবিলাক কেলেংকাৰীতে চাকৰিৰ পৰাও বৰ্খাস্ত হৈ আছিলে লাষ্টত কি কৰিছিলে জানে বেলেগ মাইকীৰ কথা শুনি তৃতীয় পক্ষ বুলিয়ে কৈছোঁ মাইকীটো মাইকীয়ে তৃতীয় পক্ষৰ কথা শুনি মাটি বাৰী বেচি তহি লওঁ সেইবিলাকক খুৱাই বোৱাই লৈ লাষ্টত কি হ'ল লাঠ মাৰি দিলে লাঠ মাৰি দিয়াৰ পিছত মৰা সময়ত কি কৰিছে পুতেক কেনেকুৱা জঘন্য মানুহ পুতেকক আকৌ মানে ভিডিঅ' ভইচ কল কৰি পেলাই সেইটো এটা মানে লাইফ টাইমৰ কাৰণে বদনাম দি থৈ গৈছে ইমানেই পাপৃষ্ঠ আছিল সেই প্ৰতাপ চন্দ্ৰ বৰদলৈ আৰু ছেম টু ছেম তেনেকুৱা দ্বিতীয় এজন প্ৰতাপ চন্দ্ৰ বৰদলৈক আপোনালোকৰ মাজলৈ অকণমান আভাস লৈ লৈ আহিছোঁ কিন্তু নাম প্ৰকাশক মানে অনিচ্ছুক গতিকে শুনক মই আজি যিটো ভিডিঅ' প্ৰতাপ চন্দ্ৰ বৰদলৈ আৰু পুত্ৰ অৰ্ণল বৰদলৈ তেওঁলোকক লৈ পেলাই ভিডিঅ' এটা প্ৰস্তুত কৰিছিলোঁ আৰু তাত কিছুকেইগৰাকীয়ে মোক নীতি শিক্ষা দিছিলে তাৰে এটা হেৰি মই লগাই দিছোঁ কমেণ্ট লগাই দিছোঁ মই এতিয়া কওঁ শুনক মই নাম প্ৰকাশ নকৰোঁ আজি ভিডিঅ'টো অলপহে মই বনাই পেলাই ক'ম আৰু যদি প্ৰয়োজন হয় তেন্তে হ'লে নিশ্চয় এদিন মই সকলো উদঙাই পেলাই কথাখিনি ক'ম বা নামৰ সৈতে প্ৰকাশ কৰিম কিন্তু থোলতে মই দূৰতে মই আপোনালোকক কৈ থ'বলৈ বিচাৰিছোঁ এইবিলাক যোন ভুক্তভোগী তেওঁহে বুজি পায় আৰু কিয় নাজানো আজি মই কি হৈছে জানেনে মই দুবাৰ ভিডিঅ' দিছিলোঁ দুইবাৰে কপি ৰাইট লাগিছিলে পিছত আকৌ মই কি কৰিছোঁ অলপ কিবাকিবি কৰি মেলি মানে দি কৰি থৈছোঁ আৰু মই কৈছোঁৱেই মানে বহুত ব্যস্তৰ মাজত তেনেকুৱা কৰি পেলাই মই দিলোঁ আৰু আপোনালোকে মৰম চেনেহ দিছে সেইটো বহুত ভাল লাগিছে ধন্যবাদ দিছোঁ কিন্তু তাতে এটা মোৰ কমেণ্টত চকু পৰিছে আৰু সেই কমেণ্টটোৰ উত্তৰটো মই নিদিয়াকৈ নাথাকোঁ নিশ্চয় দিম আৰু মই একো বেয়াকৈ কমেণ্টটো নকৰোঁ আপোনালোকৰ মাজলৈ মই কথাখিনি আগবঢ়াম কিন্তু আপোনালোকে কি কমেণ্ট কৰে তাৰ ওপৰত মানে মই আকৌ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিম কেনেকুৱা কমেণ্ট আহে তাকেহে চাবলৈ মই বিচাৰি পেলাই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ দেই প্ৰথমতে যিহেতু মই প্ৰতাপ চন্দ্ৰ বৰদলৈ নামটোকে লৈ পেলাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু তেনেকুৱা এটা ছে'ম মই কথা কওঁ শুনক দুটা ল'ৰা মানুহজনৰ সেই ল'ৰা দুটাক এটা সময়ত ল'ৰা দুটাক বুলিয়ে নহয় মানুহগৰাকীকো এটা সময়ত বহুত অত্যাচাৰ কৰিছিল ছেইম তেনেকুৱা এজন প্ৰতাপ চন্দ্ৰ বৰদলৈ বুলি কৈছোঁ আৰু তেনেকুৱা এজন মানুহে দেই কিন্তু কি হ'ল জানেনে পিছত সেই তেনেকৈ মানে মানুহজনীয়ে ল'ৰা দুটাক লৈ পেলাই গুৱাহাটীলৈ গুচি আহিবলগীয়া হৈছিলে আৰু বহুত কষ্টৰ ফলত মানে কি হ'ল ল'ৰাটোৰ চাকৰি হ'লগৈ কিন্তু ইয়াৰ আগতে মই এটা কথা কৈ লওঁ দেই চাকৰিৰ কথাটোতো চাকৰিৰ কথাই কিন্তু কি কৰিছিলে জানে সেই ল'ৰা ছোৱালীকেইটাক পঢ়া ল'ৰা ছোৱালীকেইটা নহয় অকল ল'ৰাহে আছিলে পঢ়া শুনা কৰিবলৈ নিদিছিলে তহঁতে পঢ়ি ডাঙৰ মানুহ হ'ব নালাগে হা তাৰপিছত কি কৈছিলে জানে কিতাপ পত্ৰ এবাৰো নহয় দুই তিনিবাৰ পুখুৰীত পেলাই দিছিলে কিয় পেলাই দিছিলে জানেনে সি বেলেগ মাইকীৰ কথা শুনে আৰু দৌৰ মাৰি যাব ঘৰত আহি নিজৰ পত্নীক মাৰপিট কৰিব ল'ৰা ছোৱালীক মাৰপিট কৰিব লেম্প চাকি দৰ্জা ঘৰ একফালৰ পৰা কাটি তহিলং কৰিব আৰু তাৰপিছত গৈ পেলাই বেলেগ মাইকীৰ ওচৰত চুপ পাতি পেলাই কি কৰেগৈ মই আজি মাৰিলোঁ নহয় মই আজি তামুক কৈলোঁ নহয় ঠিক তেনেকৈয়ে আছিলে প্ৰতাপ চন্দ্ৰ বৰদলৈয়ো আৰু উপায়ন্তৰ হৈ পেলাই মানে বহুত ঘাট প্ৰতিঘাতৰ মাজেদি ল'ৰা ছোৱালীকেইটাই চাকৰি পালে আৰু এতিয়া মানে হেৰি হ'ল মানে নিজে খুটি খাব পৰা হ'ল যিহেতু এতিয়া সি কুকুৰ কিয় জানেনে তাক মাইকীয়ে এৰি দিছে আৰু তেনেকুৱা মতাক মাইকীয়ে এৰি দিয়াটো আপোনালোকৰ পৰা মই কমেণ্ট বিচাৰিছো ভাল হৈছে নে বেয়া হৈছে যি যি মাক বাপেকে নেকি ল'ৰা ছোৱালীক নিজে নাখাই কৰি পঢ়িবলৈ যোগান ধৰে হয়নে নহয় কিন্তু সেই বাপেকে কি কৰে মাকগৰাকীৰ কথা নকওঁ বাৰু মাকগৰাকীয়ে মানে কি হৈছে লোকৰ ঘৰত কাম কৰি হ'লেও ল'ৰা ছোৱালীক পঢ়াইছিলে কিন্তু বাপেকজনে কি কৰে জানেনে তহঁতে খালেও খা নেখালেও নাই বছৰৰ মূৰততো মানে কাপোৰ কানি এযোৰো দি নাপায় সেই মাকগৰাকীয়ে হাঁহ মুৰ্গী ছাগলী গৰু এইবিলাক পুহি লৈ পেলাই ল'ৰা ছোৱালীক বছৰৰ মূৰত মানে ধৰক দুৰ্গা পূজা হওক কিহৰবাৰ হওক তেনেকুৱাত এযোৰ কাপোৰ দিছিলে ইমানেই ক'লোঁ দেই কাপোৰ দিছিলে সেইবিলাক নিজে দেখা মানে দেখা বুলিয়ে কৈছোঁ আৰু দেখা আৰু সম্পূৰ্ণ ভিডিঅ'টো কেতিয়াবা মোৰ প্ৰয়োজন যদি হৈ যায় তেতিয়া নিশ্চয় আকৌ দীঘলকৈ মই বনাই ক'ম এতিয়া ইমান সময়ো নাই কিন্তু কি হ'ল জানেনে সেই কিতাপ পত্ৰ যেতিয়া পেলাই দিছিলে তেতিয়া মানে পঢ়া শুনাত কিন্তু ল'ৰাজন চোকা সৰুৱে পায় বহুত পঢ়া শুনাত চোকা ল'ৰাজনে কান্দি কাটি সেই ফিছাৰী পাৰৰ পৰা মাকগৰাকীৰ সৈতে তুলি তালি আনি সেইবিলাক শুকুৱাই কৰি মানে আকৌ পঢ়িবলৈ আৰম্ভ কৰে আৰু কি কৰিছিলে এসময়ত সেই ল'ৰাজনক যেতিয়া মাক মাকে লৈ আহিছিল কলেজ চলেজ বন্ধ কৰি দিছিলে কিন্তু বহুত কষ্টৰ মূৰত মাকে আকৌ প্ৰিঞ্চিপালক কাকতি মিনতি কৰি পেলাই মানে পৰীক্ষা দিয়াইছে পৰীক্ষা দিও কৰাৰ পিছত কিবা লাভ ভাল আছিলে হয়তো শুদ্ধ পথত আছিলে মাকো হয়তো বা ল'ৰা ছোৱালীও হয়তো শুদ্ধ পথত আছিলে আৰু চাকৰিটো ভগৱানে সোনকালে দি দিলে খুব কম বয়সত ষোল্ল বছৰত চাকৰি দি ক্লিয়াৰ কৰিলে কিন্তু সেই বৃদ্ধজনে এতিয়া যদি তাত ডাঙকোপ মাৰে ল'ৰাটোৰ ওপৰত মানে কিবা হ'বনে বা ডাংকুব মাৰে মানে কিবা যদি মানে বেছি কথা কয় এটা সময়ত কিন্তু সি কৈছিলে ধৰক সেই বৃদ্ধজনে ল'ৰা ছোৱালীক কৈছিলে কি তহঁতে পঢ়ি ফালিব নালাগে তহঁতে কিতাপ পঢ়িব নালাগে বুলি কৈ পেলাই পুখুৰীত পেলাই দিয়া হেৰিখিনি কিতাপখিনি বুটলি আনি সেই ল'ৰা ছোৱালীয়ে পঢ়ি পেলাই যেতিয়া চাকৰি পাইছে সেই বাপেকৰ প্ৰতি ভাল ভাৱ থাকিব নে বেয়া ভাৱ থাকিব আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব কিন্তু আৰু কিন্তু ধন্যবাদ দিব লাগিব সেই ল'ৰাজনে কিন্তু বাপেকক এতিয়াও চাই আছে গম পাইছে চাই আছে গতিকে কোন শুদ্ধ কোন মানে অশুদ্ধ সেইটো আপোনালোকে বিচাৰ কৰিব সম্পূৰ্ণ ভিডিঅ'টো দিবলৈ মই চেষ্টা কৰিম চেষ্টা কৰিম মানে যেতিয়া সময় আহিব নিশ্চয় আকৌ মই এই ভিডিঅ'টো দিম কোনোবাই যদি কিবা কমেণ্ট কৰে তাৰ ওপৰত নবনোৱাকৈ মই নাথাকোঁ আৰু মই হেৰি কৰিব লাগিব সেই মানুহ ঘৰৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব যিহেতু আৰু পাৰ্মিশ্যন লৈ সম্পূৰ্ণ ভিডিঅ'টো মই মানে আতি গুৰি কৰি লৈ পেলাই তেনেকৈ ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিম দেই ভিডিঅ'টো বেছি বহলাই নাথাকোঁ কিন্তু এইখিনিতে মই আপোনালোকক এটা কথা কওঁ দেই কি হৈছিলে জানে সেই মানুহজনে যেতিয়া লোকৰ মাইকীৰ কথা শুনি পেলাই যে ল'ৰাকেইটাক মানে হেৰি কৰিছিলে মাৰপিট কৰে বা ঘৈণীয়েকক মাৰপিট কৰি প্ৰতাপ চন্দ্ৰ বৰদলৈ নিচিনাকৈ যেতিয়া ঘৰৰ পৰা খেদি দিছিলে কিন্তু কি হ'ল জানে সেই মাইকীকেইজনীৰ অৱস্থা কি হ'ল জানে নিজৰ সংসাৰ শেষ একো কৰিব নোৱাৰিলে জীৱনত হয় বোলে ল'ৰা ছোৱালীক ভাল কৰিব পাৰিলে বোলে কিবা কৰিব পাৰিলে একো নাই জিৰ' জিৰ' আৰু দুই তিনিঘৰে তেনেকুৱা কাম কৰিছিলে এতিয়া দুই তিনিঘৰে শেষ আৰু এঘৰৰ কি হ'ল জানেনে যিটোৱে কথা লগাই লগাই সেই মানুহজনক বেয়া কৰিছিলে সেইটোৰ জীয়েকক মানে য'ত বিয়া দিছিলে সেই জোৱাই একটো এজনী ছোৱালী হোৱাৰ পিছতে মৰি থাকিলে আৰু পুতেকটোৱে যিজনী ছোৱালী আনিছিলে সেইজনীও ঘৰলৈ গুচি গ'ল কেঁচুৱা জন্ম দি পেলাই আৰু ঘৈণীয়েকজনী লাইফ টাইমৰ কাৰণে পংগু একো কাম বন কৰিব নোৱাৰে গতিকে আই টি লেফল ভুঞ্জিবলৈ পায় সত্যৰ সদায় জয় শেষত এইটোৱেই ক'লোঁ সত্যৰ সদায় জয় গতিকে এইখিনিয়ে আছিলে আৰু আছিল প্ৰতাপ চন্দ্ৰ বৰদলৈ হৈ পেলাই যিগৰাকীয়ে কৈছিলে যে নীতি শিক্ষা কিবাকিবি এনেকৈ কমেণ্ট কৰিছিলে এই কমেণ্টটোৰ ওপৰতহে মই ভিডিঅ'টো বনালোঁ কওঁ শুনক যোনে এটা কথা এটা কৈছোঁ মোক কোনোবাই যদি বেয়াকৈ কয় মই আগতে আছিলে আগৰ দিনত আছিলে আগৰ সত্য যুগত বোলে কোনোবাই বেয়াকৈ কৈছে একো নাই দে এখন গাল পাতি দিছোঁ এইখনত চৰ মাৰিটো মাৰি যায় এইখন গাল পাতি দিছোঁ কিন্তু এতিয়া সেই সত্যযুগ হৈ থকা নাই এতিয়া কলি যুগ গতিকে ইমানো তললৈ মূৰ কৰি থাকিলে নহ'ব নহয়নে গতিকে যি কৰিছে পুতেকে ভাল কামেই কৰিছে সেই অৰ্ণল বৰদলৈ কথা কৈছোঁ পুতেকে ভাল কামেই কৰিছে মই সেইটোত ছাপৰ্ট কৰিছোঁ আৰু কোনে কি কয় নকয় সেইটো আৰু মই নাজানো গতিকে মই এটা ছাইডত যাবলৈ ওলাইছোঁ এতিয়া গৈ থাকোঁ সকলোপৰাই লৈছোঁ বিদায় বাই বাই